हेलो स्टूडेंट ये भिडिओ आलोचना करिम कार्बन और तार यौग चैप्टार 69 पृष्ठार प्रश्नलिर 4 नम्बर क्वेश्चन और 5 नम्बर क्वेश्चन चाबा तलर यौगबोर गठन आँकि देखुआ 1 नम्बर इथानोइक एसिड 2 नम्बर ब्रोमोपेंटेन 3 नम्बर ब्यूटानन ब्रोमोपेंटेन समयोगी सम्भव ने आमाक कि कैसे 1 नम्बर 2 नम्बर 3 नम्बर ये तीनटा यौग এই যৌগৰ কি কৈছে গঠন আঁকি দেখুৱাবা কৈছে আমি চাবা আঁকি দেখুৱাম কেনেকৈ আকো সো ফার্স্ট কি কৈছে আমাক ইথানোইক এসিড তো আঁকিম মই বুজাই দি আছো ইথানোইক এসিড ইথ মানে কি কার্বন কেইটা দুটা কার্বন এটা দুটা হল নোইক এসিড মানে আমি কি যে কার্বক্সিলিক এসিড এই কার্বক্সিলিক এসিডের সংকেত কি কার্বন দ্বিবন্ধনী অক্সিজেন হাইড্রোজেন হল এটি হল আমার কার্বক্সিলিক এসিডের সংকেত ইয়াত কার্বনের উপর দ্বিবন্ধনী অক্সিজেন আছে কার্বন দ্বিবন্ধনী অক্সিজেন হল হাইড্রোজেন দি দিল হল এই যে চোৱা এটা দুটা তিনটা চাৰিটা বন্ধনী হৈ গল এইটো এটা ইয়াত হাইড্রোজেন ইয়াত এটা হাইড্রোজেন হৈ গল এইটো আমাৰ ইথানোইক এসিডৰ গঠন সো উত্তৰত আমি কি লিখিছো 1 নম্বৰ ইথানোইক এসিড এইটো হল ইথানোইক এসিডৰ গঠন এইটো আমাৰ আনসার হৈ গল এই যে চোৱা 2 নম্বৰ ব্রোমোপেন্টেন এটা আমার গঠন আঁকিব লাগে পেন্টেন মানে কেইটা কার্বন 5টা সব আমি আঁকিম এটা দুটা তিনটা চাৰিটা 5টা হল ব্রোমো কোনটো মূলৰ পৰা আহিছে ব্রোমিন মানে ব্রোমটো কি আমাক কাৰ্যকৰী মূলক হয় এই কাৰণে কাৰ্বনৰ লগত লগাই দিলো ব্রোমো হল এটা চোৱা হাইড্রোজেন বিলাক আমি লগাই দিও হল সবতে হাইড্রোজেন দি দিয়া হাইড্রোজেন সো পেন্টেন মানে কার্বন এটা দুটা তিনটা চাৰিটা 5টা কার্বন ব্রোমো কোনটো মূলৰ পৰা আহিছে ব্রোমিনৰ পৰা আহিছে এই কাৰণে ব্রোমো কি আকাৰে বুজা পিয়াৰ এটো ব্রোমটো কি আমাক কাৰ্যকৰী মূলক হয় এই কার্বনৰ লগত পিয়াৰ লগাই দিলো আৰু কার্বনে কি তোমাৰ এটো কার্বনে দুটা হাইড্রোজেন পাব দুটা পাব এটো কার্বনে কি তিনটা হাইড্রোজেন পাব ব্রোমোপেন্টেনৰ গঠনটো হৈ গল সো আমি উত্তৰত কি লিখিলো এটো ব্রোমোপেন্টেনৰ গঠন এতিয়া চাবা আমি কি বন বিউটানন কেনেকৈ আঁকে বিউট মানে কি কার্বন কেইটা 4টা এটা দুটা তিনটা 4টা হল নন মানে কি নন থাকিলে তুমি কি বুজিব লাগিব কিটন গ্ৰুপটো কেনেকুৱা কার্বন দ্বিবন্ধনী অক্সিজেন হল এটো হল আমাৰ কি কিটনৰ সংকেত এই দিয়া চাবা আমি কি কৰিম ইয়াত কার্বন যেহেতু আছে এইটো কার্বন এদি ইয়াত দিব পাৰিলে হয় এতিয়া কি চাব লাগিব তোমাৰ কিটন থাকিলে দুইফালে কি হ'ব কার্বন থাকিব লাগিব এইটো কার্বন ইয়াত লগাই দিলো অক্সিজেন তাৰ পিছত কি ইয়াত কার্বন থাকিল এইটো কার্বনে কেইটা হাইড্রোজেন পাব তিনটা এটা দুটা তিনটা এইটো কার্বনে এটা দুটা এইটো কার্বনে এটা দুটা তিনটা পাব এটা দুটা তিনটা এইটো আমাৰ হৈ গল বিউটাননৰ গঠন সো আমি উত্তৰত কি লিখিলো মই আকৌ বুজাই দি আছো বিউট মানে কেইটা কার্বন 4টা এটা দুটা তিনটা 4টা হল এটা নন থাকিলে আমি কি বুজিব লাগিব কাৰ্যকৰী মূলকটো কিটন হয় কিটন থাকিলে তোমাৰ সংকেতটো কেনেকুৱা কার্বন দ্বিবন্ধনী অক্সিজেন হল এতিয়া এইটো কি তোমাৰ কি হ'ব তোমাৰ কি কিটন থাকিলে দুইফালে কি হ'ব লাগিব কার্বন থাকিব লাগিব মানে ইফালেও কার্বন এতিয়া চোৱা সেই কাৰণে মই ইয়াত দিছো কার্বন দ্বিবন্ধনী হল ইফালেও কার্বন আছে এইটো আমাৰ বিউটাননৰ গঠন এই যে 4 নম্বৰটো হেক্সানেল এটা আমি গঠন আঁকিম কেনেকৈ আকো হেক্স মানে কি বুঝ আমি কেইটা কার্বন 6টা এটা দুটা তিনটা 4টা 5টা 6টা ল আছে ল মানে আমি কি বুঝো এলডিহাইড গ্ৰুপটো কেনেকুৱা চাবা কার্বন দ্বিবন্ধনী অক্সিজেন হাইড্রোজেন হল এটি হল আমাৰ এলডিহাইড গ্ৰুপ ইয়াত কার্বন ইয়াত দ্বিবন্ধনী আছে দ্বিবন্ধনী দিল অক্সিজেন হল এটো হাইড্রোজেন এটো দ্বিবন্ধনী দে এতিয়া চোৱা কার্বন এটো কার্বন দুটা হাইড্রোজেন পাব দি দিল এইটো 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 কার্বনে তিনটা হাইড্রোজেন পাব হল এইটো হেক্সানেলৰ গঠন হৈ গল সো আমি উত্তৰত কি লিখিলো এইটো হল হেক্সানেলৰ গঠন এতিয়া লাষ্টত আমাৰ স্টাৰ চিন দি কৈছিল যে ব্রোমোপেন্টেনৰ সমযোগী সম্ভৱ নে ব্রোমোপেন্টেনৰ সমযোগী সম্ভৱ হয় কিয় হয় মানে কি তোমাৰ সমযোগী মানে কি আছিল তোমাৰ
আণবিক সংকেত কি একে কিন্তু তাৰ গঠন কি হয় বেলেগ বেলেগ হয় ব্ৰহ্মপেণ্টনৰ আমি কি গঠনটো বেলেগ বেলেগকৈ আঁকিব পাৰিম সেইকাৰণে আমি উত্তৰত কি লিখিম ব্ৰহ্মপেণ্টনৰ সমযোগী সম্ভৱ হয় বুলি লিখিম সো আমি তোৰ উত্তৰত কি লিখিলো ব্ৰহ্মপেণ্টনৰ সমযোগী সম্ভৱ এতিয়া চাও 5 নম্বৰ কোৱেশ্চন তলৰ যৌগবোৰৰ নাম লিখা আমাক কি কৈছে তিনটা যৌগ দিছে সেই যৌগ তিনটাৰ নাম লিখিব কৈছে এই যৌগৰ নাম লিখিব হলে আমি তিনটা কথা লক্ষ্য কৰিব লাগিব এক নম্বৰ হল কাৰ্বনৰ সংখ্যা দুই নম্বৰ বান্ধনী প্ৰকাৰ তিন নম্বৰ কাৰ্যকৰী মূলক আছে না না হেতু চাব লাগিব এতিয়া চাবা আমি এক নম্বৰ কৰিম ফাৰ্স্ট CH3 CH2Br ইয়াত চাও কাৰ্বন কেইটা আছে এটা এটা দুটা দুটা কাৰ্বন আছে মানে কাৰ্বন কেইটা আছে দুটা দুটা কাৰ্বন থাকিলে কি ক ইথেন হল ইথেনৰ পৰা ইথ আহিল হল এতিয়া চাও বান্ধনী কি আছে কাৰ্বন কাৰ্বনৰ মাজত কি বান্ধনী সৃষ্টি কৰিছে এক বান্ধনীৰ পৰা ন আহিব এক বান্ধনীৰ পৰা ন আহিব এইটো ই যোগ ন কি হ'ব ইথেন হল আৰু কি Br2 কি হয় ব্ৰমিন2 কি হয় তোমাৰ কাৰ্যকৰীমূলক হয় এইটো উপসৰ্গ হিচাপে প্ৰথমত বহিব মানে ইথেনৰ আগত বহিব ব্ৰমিনৰ পৰা ব্ৰম লিখিম মানে CH3 CH2Br এই যৌগটোৰ নাম হ'ব ব্ৰম ইথেন আমি চাও উত্তৰত কি লিখিলো উত্তৰ ব্ৰম ইথেন এতিয়া 2 নম্বৰটো চোৱা কি আছে কাৰ্বন কেইটা আছে এটা এটা থাকিলে কি ক মিথেন যোগ তাৰ পিছত কি আছে বান্ধনী চাও আমি বান্ধনী নাই কিয় এটো দ্বি বান্ধনী নহয় দে কাৰ্বন কাৰ্বনৰ মাজত বান্ধনী হ'ব সৃষ্টি কৰিব লাগিব ইয়াত চোৱা তাৰ পিছত চাম আমি কাৰ্যকৰীমূলক আছে না নাই কাৰ্যকৰীমূলক আছে এইখিনি হল আমাৰ এটো কাৰ্যকৰীমূলক এই কাৰ্যকৰীমূলকটোৰ নাম কি এলডিহাইড থাকিলে কি হ'ব এল যোগ হ'ব মানে মিথেন যোগ এল কি হ'ব মিথানেল মানে এইটো যৌগটোৰ নাম কি মিথানেল সো আমি উত্তৰত কি লিখলো উত্তৰ মিথানেল এতিয়া চাবা আমাৰ কি 3 নম্বৰটো লাষ্ট চোৱা আমি চাম কাৰ্বন কেইটা আছে এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা কাৰ্বন আছে ছটা কাৰ্বন থাকিলে কি ক হেক্স আৰু কি সো আমি কাৰ্বন ইয়াত কি আছে তোমাৰ বান্ধনী প্ৰকাৰ আছে না বান্ধনী প্ৰকাৰ আছে ত্ৰিবান্ধনী কাৰ্বনৰ মাজত কি ত্ৰিবান্ধনী আছে ত্ৰিবান্ধনী থাকিলে কি হয় আমাৰ আইন যোগ হয় যোগ আইন হল হেক্স যোগ আইন কি হ'ব হেক্সাইন এইটো হেক্সাইন এইটো হেক্সাইন হৈ গ'ল এইটো আমাৰ এনসাৰ